উজনি অসমত এতিয়া হ্ৰাস পাইছে সংখ্যালঘু শ্ৰমিকৰ সংখ্যা উজনিত প্ৰায় নোহোৱা হৈছে নামনি তথা মধ্য অসমৰ পৰা যোৱা সংখ্যালঘু শ্ৰমিক যাৰ ফলত উজনি অসমৰ ইটা ভাটা তথা বিভিন্ন নিৰ্মাণ কাৰ্য এতিয়া স্থবিৰ হৈ পৰিছে কিয়নো উজনি অসমৰ ইটা ভাতাৰ লগতে বিভিন্ন নিৰ্মাণ কাৰ্যত জড়িত মধ্য আৰু নামনি অসমৰ সংখ্যালঘু লোকসকল এতিয়া শ্ৰমিকৰ অভাৱত অনিশ্চয়তাত উজনিত ইটা ভাটাৰ ব্যৱসায় সংখ্যালঘু সংগ্ৰাম পৰিষদ নামৰ ৰক্ষাত সংগঠনটোৱে নগাঁৱৰ ঢিঙত মিয়া শ্ৰমিকক বাধা দিয়াৰ পিছতেই এতিয়া বিপদত পৰিছে ইটা ভাতাৰ ব্যৱসায় তিয়ককে ধৰি উজনিৰ কেইবাটাও ইটা ভাটালৈ যোৱা নাই শ্ৰমিক তিয়কৰ এটা ইটা ভাটাৰ মালিকে চাৰি মাহ পূৰ্বে শ্ৰমিকক দিছিল আগ ধন কিন্তু ভাটালৈ শ্ৰমিক নোযোৱাৰ ফলত শ্ৰম সমস্যাত ভুগিছে অসমীয়া ইটা ব্যৱসায়ীসকল এই সন্দৰ্ভত মুখ্যমন্ত্ৰীক হস্তক্ষেপ বিচাৰি চৰকাৰক প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণৰ আহান জনাইছে ইটা ভাটাৰ স্বতাধিকাৰীসকলে আনহাতে নিৰাপত্তাহীনতাৰ দোহাই দি ইটা ভাটাত কৰ্মৰত মিয়া শ্ৰমিকক উজনি অসমলৈ যোৱাত বাধা প্ৰদান কৰিছে সংখ্যালঘু সংগ্ৰাম পৰিষদ নামৰ এটা অখ্যাত সংগঠনে মিয়াক নিৰাপত্তা নিদি উজনিলৈ ঘু সংগঠনটোৰ উজনি অসমত নিয়া শ্ৰমিকক সংখ্যালঘু সংগ্ৰাম পৰিষদে বাধা প্ৰদান কৰাত আদৰণি জনাইছে বিৰ লাচিত সেনাই লগতে সন্দেহজনক লোকক উজনি অসমত প্ৰৱেশ কৰিবলৈ দিয়া নহব বুলিও পুনৰ হুংকাৰ বিৰ লাচিত সেনাৰ নেতা শৃংখল চলিহাৰ সন্দেহজনক লোকৰ বিৰুদ্ধে উজনি অসমত জাতীয়তাবাদৰ যুদ্ধ চলি থাকিব বুলিও হুংকাৰ দিলে বীৰ লাচিত সেনাইছো দিগন্ত হাজৰিকাৰ যে উজনি অসমত বিশেষকৈ যোৰহাট জিলাত যি আচলতে ইটা ভোটাৰ ব্যৱসায় এই ব্যৱসায়টো আছে অসমীয়া কিছু উদ্যোগপতিৰ হাতত বা অসমীয়া লোকৰ হাতত আৰু আমি যদি চাওঁ যে যোৱা বিগত সময় বছৰবিলাকত যদি চাওঁ যিসকল ইটা ভোটাৰ ব্যৱসায়ী আছে তেওঁলোকে কেৱল মাত্ৰ নিজৰ মুনাফা নহয় তেওঁলোকে এই ব্যৱসায়ৰ জৰিয়তে ইটা আচলতে প্ৰস্তুতকৰণৰ জৰিয়তে সমগ্ৰ জিলাখনতেই প্ৰকৃত মূল্যত আমি উচিত মূল্যত বুলি কব লাগিব উচিত মূল্যত জনসাধাৰণক ইটা যোগান ধৰি আহিছে কিন্তু শেহতীয়াকৈ যিখিনি ঘটনা সংঘটিত হৈছে যে শিৱসাগৰত যি এটা বিশেষ সম্প্ৰদায়ৰ শ্ৰমিকক লৈ যি আচলতে হুংকাৰ দিয়া হল তাৰ পিছত পৰিস্থিতি আমি সকলোৱে অৱগত আৰু আহ কিছুদিন পিছত এই পৰিৱেশ কিছু স্বাভাৱিক অৱস্থালৈ ঘূৰি আহিছিল যদিও আকৌ কিন্তু এই ইটা ভুটাৰ ব্যৱসায়ত আকৌ অনিশ্চয়তা আহিছে আহ এদিন পূৰ্বে আচলতে নগাঁৱৰ ঢিংগেটত যি আচলতে এটা জাতীয় সংগঠনে সংখ্যালঘু সংগ্ৰাম পৰিষদ নামৰ যিটো সংগঠন সেই সংগঠনটোৱে শ্ৰমিকসকলক উভুতাই দিয়াৰ যি ঘটনা সংঘটিত হৈছে ইয়াৰ পিছতে কিন্তু আকৌ এইসকল উদ্যোগপতি যিসকল উদ্যোগপতিয়ে ইটা যোগান ধৰি আহিছে বা ইটা ভোটাৰ লগ ব্যৱসায়ৰ লগত জড়িত তেওঁলোক চৰম সমস্যাত পৰিছে কিয়নো তেওঁলোকে শ্ৰমিকৰ কাৰণে যোৱা এপ্ৰিল মাহতেই বহু লাখ টকা তেওঁলোকে যোগ আচলতে দিব লগা হয় আৰু পৰৱৰ্তী সময়ত কিন্তু আৰু কেইদিনমানৰ পিছতে ইটা ভুটাত আৰম্ভ হ'ব পুনৰ ইটা প্ৰস্তুতৰ কাম আৰম্ভ হ'ব কিন্তু এই পৰ্যন্ত শ্ৰমিক নাই মই মোৰ লগত কেইবাগৰাকীও উদ্যোগপতি আছে মই তেওঁলোকৰ যিহেতু ইটা ভুটা নাছোঁ মই গোটেই পৰিৱেশটো মোৰ সতীৰ্থ প্ৰথমতে দেখুৱাই ল'বলৈ মই চেষ্টা কৰিছে যে এয়া হৈছে তিয়কৰ যি আচলতে কলিয়াপানী অঞ্চলৰ ইটা ভোটা জে বি এফ আৰু বি পি এফ দুটাকৈ ইটা ভোটাত মই পৰিৱেশ দেখুৱাম ইয়াতেই আচলতে যি আচলতে তেওঁলোক এটা বৃহৎ ব্যৱসায় এই ব্যৱসায়ৰ জৰিয়তে বহু অসমীয়া যুৱকক সংস্থাপিত কৰি ৰাখিছে আৰু লগে লগতেই তেওঁলোকে এই ব্যৱসায়ৰ জৰিয়তে যোৰহতীয়া ৰাইজক প্ৰকৃত মূল্যত ইটা ইটা যোগান ধৰি আহিছে মই প্ৰথমতে প্ৰতাপ শইকীয়া ডাঙৰীয়া ওচৰলৈকে আহিছো যিহেতু আপোনালোকৰ ব্যৱসায় কেতিয়াৰ পৰা আৰম্ভ হয় যে আচলতে ভোটা জ্বলোৱা বুলি কয় কেতিয়া আৰম্ভ হয় আমি নৱেম্বৰ ফাৰ্ষ্ট উইকত ভূটা জ্বলাওঁ আমি কিন্তু লেবাৰভোগ আমি এডভাঞ্চ দিওঁ আমি এপ্ৰিল মাহৰ পৰাই এডভাঞ্চ দি দিওঁ এতিয়ালৈকে বিছ বাই লাখ বাইশ লাখ টকা এডভাঞ্চ দিয়া হ'ল এডভাছ দিয়াৰ পিছত আমাৰ উজনিৰ যিটো পৰিস্থিতি হৈছিলে সেই পৰিস্থিতি যেতিয়া হাং কাটিলে কিন্তু উজনি আমনিৰ পৰা আমাৰ লেবাৰবোৰ আহিম বুলি এতিয়া মানে আমাৰ লগত যোগাযোগ কৰিছিলে আহিবলৈ মানে আৰম্ভ কৰিছিলোঁ কিন্তু তেওঁলোকৰ এটা অখ্যাত সংগঠনে তেওঁলোকক এতিয়া আমাৰ লেবাৰখিনি আহিবলৈ দিয়া নাই সেই লেবাৰখিনি আহিবলৈ নিদিলে আমি ডাঙৰ এটা সমস্যাত পৰিম কাৰণ ইটা দামটো বহুত বাঢ়ি যাব এতিয়া আমাৰ ইটা দামে এনেকৈ এঘাৰ টকা বাৰ টকা ইটা আছে সেই ইটা কাম কৰি পিনি আপোনাৰ সোতৰ বা ওঠৰ বিশ টকা হৈ যাব বিছ টকা হ'লে যিখিনি এতিয়া চৰকাৰৰ আঁচনি আছে সেই আঁচনিখিনি যেতিয়া আয়ৰ আছে চৰকাৰী কনষ্ট্ৰাকশ্যনৰ কাম আছে তেতিয়া ইটাৰ দাম বাঢ়ি যাব তেতিয়া এই যিখিনি স্কীম থাকিব স্কীমখিনি চৰকাৰৰ কাম কৰিবলৈ বহুত দিগদাৰ হ'ব যেতিয়া সেই এটা স্কীমৰ এগেনষ্টত পইচা আহে সেই পইচাখিনি এগেনষ্টত যেতিয়া ইটা এটা ধাৰ্য মূল্য ধাৰ্য কৰা তাতকৈ যেতিয়া বাজেট বাঢ়ি যাব চৰকাৰৰ এই প্ৰজেক্টটো হৈ নুঠিব এতিয়া আই আই ঘৰখিনি কমপ্লিট হৈ নাথিব সেইকাৰণে চৰকাৰ মুখ্যমন্ত্ৰীলৈ এটা মই অনুৰোধ কৰোঁ যে আমাৰ এই যিটো সমস্যা হৈছে আমাৰ ভোটাৰ মালিকখিনি উজনি সমস্যা যিখিনি সমস্যা আছে তেওঁ এটা নিজে বিহিত ব্যৱস্থা গ্ৰহণ কৰি যাতে আমাক এই লেবাৰখিনিয়ে আমাক যোৱাৰ ব্যৱস্থা কৰি দিয়ে যে অখ্যাত সংগঠনটোক তেওঁলোকে যি কৰিব পাৰে তেওঁলোকে কৰক আৰু যেতিয়া আমাৰ অসম উজনি অসমত অসমীয়া মানুহৰ হাতত এই ইণ্ডাষ্ট্ৰিটো অকল ইটা ভটাটোহে আমাৰ হাতত গৈ ৰৈ থাকে আৰু যদি এই ইটা ভটাটো যদি আমাৰ হাতৰ পৰা বন্ধ হৈ যায় তেতিয়া উজনি অসমৰ বহুত নিবনুৱা ল'ৰা নিবনুৱা হৈ পৰিব আৰু এইখিনি ভোটাৰ লগত আমাৰ লোকেল মানুহ বহুত জড়িত হৈ আছে যেতিয়া কোনোবাই খৰি দিয়ে কোনোবাই কাঠ দিয়ে দালাল চক্ৰৰ প্ৰলোভন দি বাছেৰে উজনিলৈ পঠিওৱা মিয়া শ্ৰমিকক বাধা দিছে নেমচুৱে ঢেকীয় নেমচু কৰ্মকৰ্তাই সংখ্যালঘু শ্ৰমিকক আৱদ্ধ কৰি পুনৰ দিয়ে ধুবুৰীলৈ ঠিকাদাৰ প্ৰলোভনত পৰি বাছেৰে ধুবুৰীৰ পৰা শিৱসাগৰলৈ যাত্ৰা কৰিছিল সংখ্যালঘু শ্ৰমিকৰ দলটোৱে বাছেৰে শিৱসাগৰ অভিমুখী শ্ৰমিকৰ দলটোক ঢেকীয়াজুলিৰ চিৰাজুলিত আৱদ্ধ কৰে উত্তৰ পূৰ্বাঞ্চলৰ সংখ্যালঘু ছাত্ৰ সন্থা চমুকৈ নেমচুৰ বিষয়ববীয়াই কিছুদিন পূৰ্বেও নেমচুৱে সংখ্যালঘু শ্ৰমিকৰ আন এক দলক উজনিলৈ যোৱা ৰখাই দিছো এতিয়া ঘৰত যাব আমি কামটো কি ভাল কৰিছো নে বেয়া কৰিছোঁ নে বেয়া কৰিছোঁনে ত' আপোনালোকে আৰু নে টাইম যেতিয়ালৈকে সাম্প্ৰতিক পৰিৱেশ নিয়ন্ত্ৰণ নহয় তাৰ আগতে আপোনালোকে যোৱাৰ চিন্তা কৰিব নেকি যাই পেলাই যিমান মানুহ আছে আপোনালোকৰ লগত চবকে ক'ব যে আপোনালোকে আপাৰ অসমত যাব নালাগে যেতিয়ালৈকে সাম্প্ৰতিক যিটো পৰিৱেশ যিটো উজনি অসম নামনি অসম যিটো এটা ভেদাভেদ চলি আছে যেতিয়ালৈকে নিৰ্মূল নহয় তেতিয়ালৈকে তাত যাব নালাগে ঠিক আছে অঁ আপোনালোকক আমাৰ ল'ৰাকেইটাই কোনো বেয়া ব্যৱহাৰ কৰিছে নেকি বেয়া ব্যৱহাৰ কৰিছে নেকি আপোনালোকে কৰিছে হা ঠিক আছে বিৰিলাচিং সেনাৰ প্ৰশাসনিক সচিব শৃংখল চলিহাৰ জীৱনলৈ আহিছে নেকি ভাবুকি নিৰাপত্তাৰ বাবে শৃংখল চলিহাৰ বাসগৃহলৈ আৰক্ষী বিভাগে দুগৰাকী দেহৰক্ষীক নিয়োগ কৰাৰ পিছতেই উখাপন হৈছে প্ৰশ্ন অৱশ্যে অসম আৰক্ষীৰ পি এছ অ' ল'বলৈ অমান্তি হৈ দুই নিৰাপত্তাৰক্ষীক স সন্মানেৰে উভতাই পঠিয়ালে শৃংখল চলিহাই কিন্তু আজি পুনৰ গুৱাহাটীৰ পৰা আৰক্ষীৰ বিশেষ শাখাই শৃংখল চলিহালৈ প্ৰেৰণ কৰে দেহৰক্ষী ইয়াৰ পিছতে অসম আৰক্ষীৰ দেহৰক্ষীৰ প্ৰয়োজন নাই বুলিও ফেচবুকত পোষ্ট দিয়ে শৃংখলে

বিল আচি থানাৰিক আছে তেওঁলোকে তিল মানুহ সন্দেহ নাই আৰু অনাগত প্ৰচণ্ড সংগ্ৰাম চলি থাকিব আপোনালোকে দুগৰাকী দিছিলে দুগৰাকী তাৰপিছত মই তেওঁলোকক কলো মোক বৰ্তমান নাই আপোনালোক ঘৰলে যাওক বুলি কলো বৰ্তমান প্ৰয়োজন নাই বুলি কৈছো হয় অব্যাহত আছে মা বিতৰ্ক আৰু এইবাৰ সংখ্যালঘু সংগ্ৰাম পৰিষদ নামৰ এটা সংগঠনে উজনি অসমলৈ যাতে মিয়া নাহে তাৰ বাবে তেওঁলোকে তাতেই বাধা প্ৰদান কৰা পৰিলক্ষিত হৈছে আৰু এক প্ৰকাৰৰ তেওঁলোকে বুজাব বিচাৰিছে যে মিয়া নহলে উজনি অসম অচল হৈ পৰিব এইটো এটা বিষয় আন এটা বিষয় হৈছে বিৰলাচি থানাৰ প্ৰশাসনিক সচিব শৃংখল চলিহালৈ আহিছে নেকি ভাবুকি এই দুটা বিষয় লৈ মই বৰ্তমান শৃংখল চলিহাৰ প্ৰতিক্ৰিয়া লব বিচাৰিম প্ৰথমটো বিষয় মই কৈছোঁৱেই সংগ্ৰামী সংখ্যালঘু সংগ্ৰামী পৰিষদে বাছ ৰখাই মিয়া আচলতে তাতে ৰখাইছে কি ক'ব ভাল কথা তেওঁলোকে ৰখাইছে আৰু আত্মসন্মানে আমি জীয়াই থকা উজনি অসমৰ খিলঞ্জীয়া সত্তাটোৱে আদৰণি জনাইছোঁ তেওঁলোকে যিটো কাম আমি কৰিব লাগিছিলে সেইটো কাম তেওঁলোকে কৰিছে আৰু সেইকাৰণে আমি আদৰণি জনাইছোঁ আৰু যাতে কোনো ধৰণৰ সন্দেহযুক্ত মানুহ উজনি অসমলৈ নাহে তাৰ বাবে আমি সকীয়াই দিছো আৰু অনাগত দিনত এইখন আচলতে জাতীয়তাবাদৰ যুদ্ধ জাতীয়তাবাদৰ যিখন যুদ্ধ সেইখন যুদ্ধ চলি থাকিব ধৰ্মৰ উৰ্ধত গৈ জাতীয়তাবাদৰ যুদ্ধ চলিব আৰু এটা কথা স্পষ্ট কোনো ধৰণৰ সন্দেহযুক্ত মানুহ সেই হিন্দু হওক মুছলমান হওক ইয়ালৈ আহিব দিয়া নহ'ব এৰ দ্বিতীয়টো প্ৰশ্ন এৰ যে শৃংখল চলিহালৈ ভাবুকি আহিছে নেকি আমি জানিব পাৰিছো আপোনাক পি এছ অ' দিব বিচৰা হৈছে এ এই সন্দৰ্ভত এই বিষয়টো চৰকাৰৰ গৃহ বিভাগে জানিব কালি মোক দুজন পি এছ অ দিছিলে কিন্তু মই বৰ্তমান মোক পি এছ অ প্ৰয়োজন নাই মই সেইকাৰণে কালি তেওঁলোকক যাবলৈ দিছো নাই ঘৰলৈ দুজন পি এছ অ পঠিয়াই দিছিলে মোৰ মোৰ জীৱনৰ প্ৰতি ভাবুকি আছে বুলি কৈছে আৰু সেইকাৰণে এটা কথা স্পষ্ট বিল আছি থানাৰ যিখিনি সৈনিক আছে তেওঁলোকে মোক নিৰাপত্তা দিব আৰু আমাৰ সৈনিকৰ সাহস সাহসৰ ওপৰত মোৰ তিল মানুহ সন্দেহ নাই

মই ঘৰ আহি পোৱালৈকে তেওঁলোক আহি ঘৰতে আছিলে হয় শৃংখল চলিহা আচলতে যি সন্দেহজনক যি নাগৰিক পমুৱা মুছলমান সেইসকলে যাতে উজনি অসমলৈ তেওঁলোক নাহে তাৰ বাবে শৃংখল চলিহাসহ বিৰলাচি থানাই আচলতে তাৰ বিৰোধিতা কৰি আহিছে ভিন্ন স্থানত ইয়াৰ বিৰুদ্ধে অভিযান চলাইছে আৰু ইয়াৰ পিছতে শৃংখল চলিহালৈ ভাবুকি অহা বা তেনেধৰণৰ অপ্ৰীতিকৰ ঘটনাও সংঘটিত হ'ব পাৰে তেনেধৰণৰ আচলতে শংকা প্ৰকাশ হয়তো আৰক্ষীয়ে কৰিছে যাৰ বাবে শৃংখল চলিহাক দেহৰক্ষী প্ৰদানৰ বাবে তেওঁলোকে কালি দেহৰক্ষী প্ৰদান কৰিছিলে কিন্তু শৃংখল চলিহাই সেয়া দেহৰক্ষী এতিয়াই কোনো ধৰণৰ তেনেধৰণৰ প্ৰয়োজন হোৱা নাই বা নালাগে বুলি তেওঁলোকক উভতাই পঠালে বুলি সদৰি কৰিছে শাৰদীয় দুৰ্গোৎসৱৰ বাবে তুংগত উঠিছে প্ৰস্তুতি মণ্ডপ নিৰ্মাণৰ ঘোষিত প্ৰতিযোগিতাত নামিছে পূজা কমিটিসমূহ নিজৰ পূজাখন আটকধুনীয়া কৰিবলৈ উঠি পৰি লাগিছে সকলো মহানগৰী ভিন্ন প্ৰান্তৰ পূজা মণ্ডপত যুদ্ধকালীন প্ৰস্তুতি পাণ্ডুৰ পূজা মণ্ডপতো সিহন ব্যস্ততা দেখিবলৈ পোৱা গৈছে আৰু সেই মুহূৰ্তত মালিগাঁৱৰ পৰা আমাৰ সতীৰ্থ সাংবাদিক প্ৰীতি প্ৰিয়দৰ্শিনী আছে পোনপটীয়া সম্প্ৰচাৰ প্ৰীতি আহ দুৰ্গা পূজালৈ মাজত মাত্ৰ কেইটামান দিন বাকী গতিকে সমগ্ৰ মহানগৰীতে এইখনৰ পিছত সিখনকৈ আহ প্ৰতিযোগিতা আৰম্ভ হৈছে পূজা মণ্ডপৰ আপুনি য'ত উপস্থিত আছে তাৰ কেনেধৰণৰ আয়োজন এইবাৰ দুৰ্গা পূজা হয় ৰশ্মিতা দুৰ্গা পূজালৈ মাত্ৰ আৰু কেইটামান দিন আৰু সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমতো বিভিন্ন ঠাইত ইতিমধ্যে আপুনি কোৱাৰ ধৰণে প্ৰস্তুতি আৰম্ভ হৈছে আমি এতিয়া বৰ্তমান আছো আজাদ হিন্দ ক্লাবৰ যি দুৰ্গা পূজা এইখন বাসত্তৰ সংখ্যক দুৰ্গা পূজা তেওঁলোকৰ বিশেষ কিছু আয়োজন কৰা হৈছে এওঁলোকৰ পূজা কমিটিখনেও বিশেষ কিছু তেওঁলোকে আয়োজন কৰিছে যিহেতু বাসত্তৰ সংখ্যক এসত্তৰটা বছৰৰ পিছত এয়া তেওঁলোকে বাসত্তৰ সংখ্যক দুৰ্গা পূজা তেওঁলোকে ইয়াত আয়োজন কৰিছে গতিকে তেওঁলোকৰ সৈতে কথা পাতিব বিচাৰিম তেওঁলোকৰ পৰা জানিব এইবাৰ আমাৰ আমি আজাদিন ক্লাবৰ পৰা আমি সকলো নিউজ এইটিনৰ সকলো দৰ্শককে দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিলো আৰু লগতে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিলে ইমান দূৰলৈকে আহিছে এটা ফুটেজ ল'বৰ কাৰণে ত' আমাৰ এইবাৰ বিশেষ থিম আপোনাৰ গুৱাহাটীৰ ভিতৰত বা নৰ্থ ইষ্টৰ ভিতৰত ফাৰ্ষ্ট টাইমৰ কাৰণে এনেকুৱা এটা থিম লৈছোঁ আমি গ্ৰেণ্ড লিজব এইটো আপোনাৰ চাইনাৰ এখন হোটেল বুলি কোৱা পূৰা গ্লাছৰে হ'ব এইটো আমাৰ পূৰা আপোনাৰ জুন মাহত ওখ কিমান হ'ব কিমান ওখ পেনেলো যাতে ইয়াৰ ওপৰতো থাকিব এইটো আমাৰ একচুৱেলি এতিয়া আৰু ওপৰখিনি আৰু উঠিব এইটো এতিয়া আপুনি বৰ্তমান ছেভেণ্টি থ্ৰী ফিট উঠি গ'ল এইটো এইট্টি ফাইভ মান যাব পূজা পাতিছিলো তেতিয়া আমাৰ ডায়মণ্ডৰ কিবা কনচেপ্ট লৈছিলো তেতিয়া আমাৰ টুৱেণ্টি ফ'ৰ ইনটু ছেভেন মানুহ আছিলে পুঁজি পোছা লগতে সকলোৰে সহযোগিতা পাইছিলো আগৰ বছৰ যেনেকুৱা আমাৰ এক লাখ প্ৰায় মেক্সিমাম ডেট পাৰ ডেট আহিছিলে এইবাৰ আশা কৰিছো যে আগৰবাৰতকৈ বেছিকে অহাৰ সম্ভাৱনা আছিল

যোৱা তিনি বছৰৰ পৰা আমি ইয়াতে কাম কৰি আছে জুন মাহত তেখেতে আহিছে জুন মাহৰ পৰা কণ্টিনিউ বনাই আছে মহলাৰ পিছদিনা চাগে কমপ্লিট দিব তেখেতে পাব্লিকৰ পৰা যোনটো ফিডবেক পাইছো যে মূৰ্তিখন মানে চাবলগীয়া মানে ক'ত গুৱাহাটীৰ ভিতৰত এটা পেণ্ডেল বা তাৰ লগতে প্ৰতিমা কেতিয়ালৈ সাজু হ'ব আমি চেষ্টা কৰি আছোঁ যে চবৰ লগত পেণ্ডেল ডেক'ৰেটাৰ আছে ৰাজীৱ ডেক'ৰেটাৰ তেখেতে বনাই আছে ত' তেখেতৰ লগত আৰু মূৰ্তি যোনটো বনাই আছে তেখেতৰ লগত আমি কথা পাতিলোঁ এইটো পাঁচ তাৰিখ ইয়াৰ ছয় তাৰিখৰ ভিতৰত কমপ্লিট দিব বুলি আশাবাদী তাৰপিছত চাওঁ আমি তো পঞ্চমীত অ'পেনিং কৰিম তাৰ আগত আমি চাওঁ চেষ্টা কৰিম যে পাব্লিক ত' আহি আছে এতিয়া যে আমি বনাই আছোঁ পাব্লিক ৰাতি আৰু সন্ধিয়া আহি আছে হা য়েছ গতিকে সকলো কথা বিৱৰণ কৰি কৈছে যে চীনৰ এখন ডাঙৰ হোটেলৰ আধাৰত তেওঁলোকে এই যি মণ্ডপ পূজা মণ্ডপ তেওঁলোকে তৈয়াৰ কৰিছে যিগৰাকীয়ে প্ৰতিমা সজাইছে আমি তেওঁৰ সৈতে কথা পাতিব বিচাৰিছো আপোনাৰ লগত আমি কথা পাতিব বিচাৰিম আপুনি কলিকতাৰ পৰা আহিছে কিমান দিনৰ পৰা আপুনি ইয়াত প্ৰতিমাৰ লগত প্ৰতিমাৰ কাম কৰি আছে और अगला तीन दिन चार दिन तक मेरा ये प्रतिमा कम्प्लीट हो जाएगा चौखुदाना होना चोखुदान अब तक दुर्गा लक्ष्मी और गणेश जी का चोखुदान हो गया है अभी सरस्वती जी और कार्ति जी का अभी स्टार्ट होगा इस, इस बार आपका पहली बार है असम में आप पहले भी यहाँ पे बनाते हैं मैं पिछला दो साल मतलब 2022 से इधर काम कर रहा हूँ इस आजाद हिंद क्लब में और फीडबैक बहुत अच्छा मिला मेरे গতিকে ৰশ্মিতা তেওঁলোকে কলিকতাৰ পৰা আনিছে সকলো মানুহ প্ৰতিমাৰ বাবেই হওক বা পেণ্ডেলৰ বাবেই হওক বাদ্যযন্ত্ৰৰ বাবেই হওক যিসকল মানুহৰ প্ৰয়োজন হ'ব সকলোকে কলিকতাৰ পৰা তেওঁলোকে আনিছে আৰু এক বিশেষ আয়োজন যিহেতু বাসত্তৰ সংখ্যক দুৰ্গা পূজা আজাদ হিন্দ ক্লাবৰ দুৰ্গা পূজা এক আটকধুনীয়া পৰিৱেশ ইয়াত দেখিবলৈ পোৱা গৈছে ইতিমধ্যে বৰ্তমান এনেধৰণৰ বিভিন্ন থিম লৈ পূজা সমিতিসমূহ এনেদৰে ব্যস্ত হৈ পৰিছে পূজা মণ্ডপসমূহ আহ ব্যস্ত হৈ পৰিছে আকৰ্ষণীয় এটা ৰূপসজ্জা দিবলৈ দৰ্শনাৰ্থীসকলৰ বাবে বা ভক্তসকলৰ বাবে শাৰদীয় দুৰ্গোৎসৱৰ বাবে এনেদৰে ব্যাপক প্ৰস্তুতি ৰাজ্যৰ ভিন্ন প্ৰান্তত অসম চুক্তিৰ ছয় নংক দফা ৰূপায়ণৰ প্ৰসংগ ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মা সমিতিৰ প্ৰতিবেদন প্ৰতিবেদন কাৰ্যকৰীকৰণ সন্দৰ্ভত অখিল গগৈৰ প্ৰতিক্ৰিয়া অসমীয়াৰ সাংবিধানিক ৰক্ষা কবচ প্ৰদানত এই প্ৰতিবেদন ব্যৰ্থ হৈছে প্ৰতিবেদনত আছে বহু সীমাবদ্ধতা মাটি আৰু সম্পদৰ সুৰক্ষাৰ কথা প্ৰতিবেদনত নাই প্ৰতিবেদনখনত নাই মূলতঃ কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিব লাগে কিন্তু কেন্দ্ৰীয় চৰকাৰে এতিয়ালৈকে প্ৰতিবেদনখন গ্ৰহণেই কৰা নাই এতিয়া বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ যিখন প্ৰতিবেদন তেখেতৰ নেতৃত্বৰ যিখন প্ৰতিবেদন সেই প্ৰতিবেদনখনে মই ভাবোঁ যে যথেষ্ট কথা কৈছে কিন্তু অসমৰ সাংবিধানিক ৰক্ষা কবচ মাটি আৰু সম্পদৰ ওপৰত সাংবিধানিক ৰক্ষা কবচৰ কথা কোৱাৰ ক্ষেত্ৰত বিপ্লৱ শৰ্মা কমিটি ব্যৰ্থ হৈছে প্ৰতিবেদনখনত নায়েই মাটি আৰু সম্পদৰ সুৰক্ষা যিটো ভাৰতৰ সংবিধানৰ তিনিশ এসত্তৰ ক অনুচ্ছেদে আমাৰ সমাজলৈ গতিকে প্ৰতিবেদনখনৰ কিছুমান লিমিটেশ্যন আছে এই প্ৰতিবেদনখন সম্পূৰ্ণ কাৰ্যকৰী কৰিলেও অসমৰ ৰাইজৰ ৰাজনৈতিক অৰ্থনৈতিক সামাজিক আৰু সাংস্কৃতিক পূৰ্ণ পৰ্যায়ৰ সুৰক্ষা কবচ অসমীয়া ৰাইজে লাভ নকৰে নাম্বাৰ ওৱান নাম্বাৰ টু বিপ্লৱ শৰ্মা কমিটিয়ে যিখিনি প্ৰতিবেদন দিছে সেই কমিটিৰ প্ৰতিবেদনৰ মূল ৰাজনৈতিক যিকেইটা কথা সেই কথাকেইটা মূলত মূলত কেন্দ্ৰীয় চৰকাৰে ৰূপায়ণ কৰিব লাগে কিন্তু এতিয়ালৈকে কেন্দ্ৰীয় চৰকাৰে এই বিপ্লৱ শৰ্মা কমিটিৰ ৰিপৰ্টটো গ্ৰহণ কৰা নাই আৰু কেন্দ্ৰীয় চৰকাৰে এতিয়ালৈকে আমাক একো কথা কোৱা নাই যে এই শৰ্মা কমিটিৰ ৰিপৰ্টটো তেওঁলোকে কাৰ্যকৰী কৰিব নে নকৰে গতিকে অসম চৰকাৰে বিপ্লৱ শৰ্মা কমিটিৰ কিছুমান কাম ৰূপায়ণ কৰিম বুলি কোৱাটোত আমি অতি উৎসাহী হোৱাৰ কোনো অৰ্থ মই নেদেখো সেইটো দ্বিতীয় কথা এতিয়া আমি অসম চৰকাৰক আহ্বান জনাম কিন্তু এটা কথা ঠিক যে ছয় নম দফা কমিটিৰ প্ৰতিবেদন ৰূপায়ণ কৰিবলৈ লোৱা কথাটো উৎসাহজনক আৰু লোৱা কথাটোক আমি ৰাইজৰ দলে আদৰণ কৰোঁ ফালে গুৱাহাটী মহানগৰীৰ লজত এক ভয়ংকৰ কাণ্ড সংঘটিত হৈছে লজত দশম শ্ৰেণীৰ ছাত্ৰীক কৰা হল ধৰ্ষণ পাৰ্টি কৰাৰ চলেৰে লজলৈ নি ধৰ্ষণ কিশোৰীগৰাকীক লাজ গেটৰ দুই যুৱকৰ বিৰুদ্ধে অভিযোগ আনিছে ভুক্তভোগীয়ে ডাউনটাউনৰ মীনাক্ষী লজত সংঘটিত হৈছে ধৰ্ষণ কাণ্ড প্ৰিন্স কুমাৰ ৰায় গুলাম হাছান ৰাজাৰ নামৰ দুজনৰ বিৰুদ্ধে অভিযোগ উখাপন হৈছে দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে দিছপুৰ আৰক্ষীয়ে নিচাযুক্ত দ্ৰব্য খুৱাই ছাত্ৰীগৰাকীক ধৰ্ষণ কৰাৰ অভিযোগ পৰিচয় পত্ৰ নোলোৱাকৈয়ে লজৰ কোঠা দিছিল কৰ্তৃপক্ষই আৰু এটা ঘটনা পোহৰলৈ আহিছে ডাউনটাউনত এতিয়া গুৱাহাটী মহানগৰীত কোনো মধ্য সুৰক্ষিত নহয় লজৰ ভিতৰতে ভয়ংকৰ কাণ্ড সংঘটিত হৈছে দশম শ্ৰেণীৰ এগৰাকী ছাত্ৰীক পাৰ্টি কৰিবলৈ লৈ আনিছিলে আৰু পাৰ্টি কৰাৰ চলেৰে লজলৈ নি ধৰ্ষণ কৰি কৰা হ'ল লাজ গেটৰ দুই যুৱকৰ বিৰুদ্ধে অভিযোগ আনিছে ভুক্তভোগীয়ে ডাউনটাউনৰ মিনাক্ষী লজত এই ধৰ্ষণ কাণ্ড সংঘটিত হৈছে অভিযোগ উখাপন হোৱা ব্যক্তি দুজন হৈছে প্ৰিন্স কুমাৰ ৰায় আৰু গোলাম হাছান ৰাজা নিজ এইটিন অসম নৰ্থ ইষ্ট দৰ্শকসকলক জনাইছো যে গুৱাহাটী মহানগৰীৰ মাজ মজিয়াৰ এটা লজৰ ভিতৰত নিৰ্লজ্জ ঘটনা সংঘটিত হৈছে আৰু দুজন যুৱকৰ বিৰুদ্ধে এই ভয়ংকৰ অভিযোগ উত্থাপন হৈছে আৰু অভিযোগ কৰিছে এগৰাকী দশম শ্ৰেণীৰ ছাত্ৰীয়ে কিদৰে কিহৰ কাৰণে লজৰ বন্ধ কোঠাৰ ভিতৰত এই ধৰণৰ ঘটনা এটা সংঘটিত হবলৈ পালে গোটেই বিষয়টোক লৈ বৰ্তমান দিছপুৰ আৰক্ষী থানাত এটা গোচৰ ৰুজু হৈছে আৰু সেই গোচৰৰ ভিত্তিত তেওঁলোকে অনুসন্ধান আৰম্ভ কৰিছে কিন্তু প্ৰাথমিক পৰ্যায়ত আৰক্ষীয়ে যি তথ্য লাভ কৰিছে সেয়া যুৱতীগৰাকী অৰ্থাৎ যিগৰাকী কিশোৰীৰ বিৰুদ্ধে বা কিশোৰীগৰাকী যিটো অভিযোগ কৰিছে সেই অভিযোগৰ ভিত্তিত প্ৰাথমিক যি অনুসন্ধান সেই অনুসন্ধানৰ ভিত্তিত দুজন যুৱকক আৰক্ষীয়ে প্ৰথমে গ্ৰেপ্তাৰ কৰিছে কৰি তেওঁলোকক অধিক সোধ পোছ চলাইছে আৰু কি ধৰণৰ নিচাজাতীয় সামগ্ৰী পোৱা হল তাৰপিছত কিদৰে গোটেই বলাত মহানগৰীৰে নিশ্চয় ৰাজগেটৰ বুলি দুজন যুৱকৰে পৰিচয় উদ্ধাৰ হৈছে আৰু ছাত্ৰীগৰাকী কৰ পৰা কিদৰে তেওঁলোকৰ সম্পৰ্কত আহিল বা কিদৰে ফুচুলাই লজৰ কোঠালৈ নিব আৰক্ষীয়ে অনুসন্ধানৰ পৰ্যায়ত ৰাখিছে ফাদিল কৰা নাই কিন্তু কিশোৰীগৰাকীৰ বৰ্তমান স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছে জি এম চি এইচত গতিকে কিছু অসুস্থ বুলি আমি জানিব পাৰিছো কিন্তু কিদৰে এই ভয়ংকৰ ঘটনা হবলৈ পালে প্ৰথম কথা যে ইখন মীনাক্ষী লজৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে

যিহেতু এখন এজাহাৰ এই মুহূৰ্তত দিছপুৰ আৰক্ষী থানাত গোচৰ হিচাপে ৰুজু হৈছে আহ গতিকে আৰক্ষী গোটেই অনুসন্ধান প্ৰাচনিক পৰ্যায়ত ৰাখিছে কাৰণ কিছু সময় পূৰ্বে দুজন যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে আৰু তেওঁলোকক অধিক উৎপোষ্ট চলাই থকা হৈছে ষ্টেটমেণ্ট লৈ আছে গতিকে গোটেই বিষয়টোক লৈ কিছু নতুন আপডেট আহিব আমি দৰ্শকসকলক জনাবলৈ সক্ষম কিন্তু ডাঙৰ কথা যে গুৱাহাটী মহানগৰীৰ লজসমূহত কি ধৰণৰ কাৰোবাৰ চলে বা কি ধৰণে এই ধৰণৰ নিৰজ্জ ঘটনা সংঘটিত হবলৈ পালে কিছু ঘটনা হয়তো পোহৰলৈ আহে কিন্তু এনেবোৰ কিন্তু এইদৰে গোপনীয় ধন্যবাদ জনাইছো দীপাংকৰ আৰু এই দুগৰাকী ব্যক্তি প্ৰিয়াৰ ৰায় গুলাম হাছান ৰায় দুজন যুৱকৰ বিৰুদ্ধে অভিযোগ উখাপন হৈছে যে গুৱাহাটী মহানগৰী ডাউনটাউনৰ মিলাকশীলজন এগৰাকী দশম শ্ৰেণীৰ ছাত্ৰীক কৰাৰ পত্ৰি দশম শ্ৰেণীৰ পাৰ্টি কৰাৰ চলেৰে ওপৰত জুপৰি ধৰ্ষণ কৰিলে দুই নৰপিশাছে বৰ্তমান আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুই অভিযুক্ত মান কাছৰত এজন বাংলাদেশীক পাঁচ বছৰ কাৰাদণ্ড লোকজন বাংলাদেশৰ দিনাজপুৰৰ ৱাকিমুল ইছলাম লিমন অবৈধভাৱে ভাৰতত প্ৰৱেশ কৰিছিল বাংলাদেশীজনে আৰক্ষীয়ে তহল দি থকাৰ সময়ছোৱাত আটক কৰা হৈছে ৱাকীমুলক শুকচৰৰ বেপাৰী পাৰ দলঙত আটক কৰা হৈছিল লোকজনক দুহেজাৰ তেইছৰ চাৰি জুলাইত ভাৰতত প্ৰৱেশ কৰিছিল লোকজনে সোধা পোছাৰ পিছত আৰক্ষীয়ে ৰুজু কৰিছিল নিজাববীয়া গোচৰ কাৰাদণ্ডৰ লগতে ৱাকিমুলক বিহা হয় দহ হাজাৰ টকাৰ জৰিমনা দক্ষিণ শালমৰা মানকাছৰ জিলা সত্ৰৰ ন্যায়াধীশে দিয়ে এই ৰায় বৰপেটাত আৰক্ষীৰ দাহা ড্ৰাগছ দাহন কাৰ্যসূচী পাঁচ কোটিৰো অধিক টকাৰ ড্ৰাগছ জ্বলালে আৰক্ষীয়ে বৰপেটাৰ ভিন্ন স্থানত অভিযান চলাই জব্দ কৰিছিল দুজন পৰিমাণৰ ড্ৰাগছ বিগত এটা বছৰত আৰক্ষীয়ে জব্দ কৰিছিল এই ড্ৰাগছখিনি বৰপেটা আৰক্ষী চাউনী চৌহদত দাহন কৰা হ'ল এইখিনি ড্ৰাগছ পাঁচ কোটিৰো অধিক টকাৰ ড্ৰাগছ আৰক্ষীয়ে জ্বলাই পেলাই বৰপেটাৰ ভিন্ন স্থানত অভিযান চলাই এই ড্ৰাগছসমূহ জব্দ কৰা হৈছিল বিগত এটা বছৰ ধৰি আৰক্ষীয়ে ড্ৰাগছসমূহ জব্দ কৰি আহিছিল আৰু আজিৰ দিনটোত বৰপেটা আৰক্ষী চাউনি চৌহদত ড্ৰাগছ দাহন কৰা হ'ল ইয়াত টু থাউজেণ্ড টুৱেণ্টি থ্ৰী আৰু টুৱেণ্টি ফ'ৰত যিখিনি আমি এন ডি পি এছ কেছত ড্ৰাগছ জব্দ কৰিছিলোঁ সেইখিনি আজি ডিছপ'জ কৰা হৈছে প্ৰায় ট'টেল আমাৰ ওৱান থাউজেণ্ড ওৱান হাণ্ড্ৰেড টুৱেণ্টি এইটটা কেছৰ আজি ড্ৰাগছ আমি ইয়াত ডিছপ'জ কৰিছোঁ আৰু ইয়াৰ পৰিমাণটো হৈছে ভেলু হৈছিল প্ৰায় পাঁচ কোটি পঁয়ত্ৰিছ লাখ টকাৰ ড্ৰাগছ ইয়াত ডিষ্ট্ৰয় কৰা হৈছে তাত যি হিৰইন আছে ধৰ মাতি আনি লোকক বৰবাবে আক্ৰমণ কৰাৰ অভিযোগ উঠিছে পুনানন্দ বৰা নামৰ এজন লোকক প্ৰহাৰ কৰিছিল এছ আইজনে পঢ়াৰ পিছতে লোকজনৰ ৰাজহাৰত মিলিছিল ফাঁ সম্প্ৰতি শজ্ঞাশালী অৱস্থান আহত লোকজন আৰ্থিকভাৱে দুৰ্বল পৰিয়ালটোৱে কৰিব পৰা নাই চিকিৎসা টকাৰ অভাৱত উন্নত চিকিৎসাৰ পৰা বঞ্চিত হৈছে এই লোকজন সামৰিছো খবৰ মহানগৰ নমস্কাৰ